জীৱনত সুখী থাকিবলৈ হ'লে হাঁহি আৰু নিৰৱতাৰ খুবেই প্ৰয়োজন নিৰৱতাই সমস্যা সমাধান কৰে আৰু হাঁহিৰে সমস্যাবোৰ আঁতৰাই ৰাখিব পাৰে কাৰোবাৰ হৃদয় জয় কৰিবলৈ নিজক সলনি কৰাৰ প্ৰয়োজন নাই সত্যত থাকক নিজক নিজৰ দৰে ৰাখক এদিন নিশ্চয় আপোনাক আপোনাৰ দৰেই ভাল পোৱা কোনোবাজনক লগ পাব অকলশৰীয়াকৈ থকাৰো সোৱাদ আছে বন্ধু কোনেও এৰি নাযায় বুলি বিশ্বাস থাকে আৰু কোনোবা মোৰ বাবে ঘূৰি আহিব বুলিও আশা নাথাকে বিশ্বাস থাকিলে দুদিনৰ চিনাকিজনো আপোন হৈ পৰে কিন্তু বিশ্বাস ভংগ কৰিলে আপোনজনো একেবাৰে অচিনাকী হৈ পৰে সম্পৰ্ক এটা কেতিয়াও দূৰত্বৰ কাৰণে শেষ নহয় সম্পৰ্কটো শেষ হয় অহংকাৰ অপমান স্বাৰ্থপৰ আৰু বিশ্বাসঘাতকতাৰ কাৰণে দোষী হ'বলৈ জীৱনত বহুতো কাৰণ থাকিব পাৰে কিন্তু সৰু সৰু কথাবোৰক লৈ সাধাৰণভাৱে জীৱনটো উদযাপন কৰিব পাৰিলেহে সুখী হ'ব পাৰি জীৱনত এনেকুৱা কিছুমান কৰ্ম কৰি যোৱা যাতে সেই কামৰ মূল্য মানুহে নহয় কেৱল ভগৱানহে দিব ভাল সময়ৰ অপেক্ষাত ৰৈ নাথাকিবা আজিৰ পৰাই লক্ষ্যপ্ৰাপ্তিৰ বাবে সম্পূৰ্ণ শক্তি লগাই দিয়া সফলতা অপেক্ষাত নাহে কৰ্ম কৰিলেহে পোৱা যায় তোমাক কোনোবাই মিছা প্ৰতিশ্ৰুতি দি আঁতৰি গৈছে তাক লৈ চিন্তিত নহ'বা কাৰণ জীৱনলৈ সঁচা এজন আহিবলৈ মিছা মানুহবোৰ আঁতৰি যোৱাটো খুবেই প্ৰয়োজন অহংকাৰ কৰিলে এদিন পতন নিশ্চিত হয় ঠিক তেনেদৰে বেছি সৰল হোৱাটো ঠিক নহয় কাৰণ এইখন স্বাৰ্থপৰ সমাজত বেছি সৰল মানুহক বৰ বেয়াকৈ ঠগায় কান্দি নিজক প্ৰকাশ কৰাটো তেনেই সহজ কিন্তু একোৰা জুই বুকুত লৈ মুখত এমোকুৰা হাঁহি ধৰি ৰখাটো বৰ কঠিন জীৱনত কিছুমান প্ৰশ্নৰ উত্তৰ বিচাৰি পোৱাটো বৰ কঠিন হয় কিছুমান ভুলৰো সমাধান পোৱা নাযায় একেদৰে কিছুমান কষ্টৰ কথাও কাকো ক'ব পৰা নাযায় তুমি সুখী হৈ কৰ্ম কৰা সফল হ'ব পাৰিবা কিন্তু সফল মানেই সুখী হোৱাটো নুবুজায় সেয়ে জীৱনত এনেকুৱা কিছুমান কৰ্ম কৰি যোৱা যাতে সেই কৰ্মৰ দ্বাৰা তুমি সুখী হৈ থাকিব পাৰা যি ঠাইত তোমাৰ গুৰুত্বই নাই সেই ঠাইলৈ যোৱাৰো কোনো দৰকাৰ নাই সেয়ে লাগিলে কাৰোবাৰ ঘৰে হওক বা কাৰোবাৰ হৃদয়ে এতিয়া কোনোবাই দুখ লগাকৈ কিবা ক'লেও মুখৰ পৰা এটি হাঁহিহে ওলাই আহে কাৰণ আপোনবোৰে দিয়া আঘাতবোৰ সহ্য কৰি কৰি হৃদয়খন কঠিন হৈ পৰিল প্ৰয়োজন নহ'লে কোনো কাৰো লগ নিদিয়ে কোনো কাৰো প্ৰিয়জন নহয় কথাবোৰ হয়তো দেৰিকৈ বুজিছোঁ কিন্তু ভালদৰে বুজি গৈছোঁ কিছুমান কথা নিজৰ মাজতে ৰখাটো ভাল নিজৰ সকলো অনুভৱ সকলোকে জনাব নালাগে কাৰণ সকলোৱে সকলো কথা বুজি নাপায় আৰু সকলোৱে সকলো অনুভূতিৰ মূল্য দিবও নোৱাৰে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ